আজি আপোনালোকলৈ লৈ আহিছোঁ মই এনেকৈ ব্ৰেড চপৰ ৰেচিপি এটা একদম সিম্পল ৰেচিপি কম সময়ৰ ভিতৰতে এই ৰেচিপিটো আপোনালোকে বনাব পাৰিব আৰু মোৰ এই ৰেচিপিটো আপোনালোকে সম্পূৰ্ণ চাব তেতিয়া গম পাব মই এই ৰেচিপিটো কেনেকৈ বনাইছোঁ বেছি বস্তু ইয়াত দৰকাৰ নহয় খালি 2 বিধ 3 বিধ বস্তু দি মই আপোনালোকক বনাই দেখুৱাইছোঁ মোৰ এই ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগে এটা সাবস্ক্ৰাইব কৰিব আৰু লগতে এটা লাইক কৰিব আহক এতিয়া বেছি দেৰি নকৰি ৰেচিপিটো আৰম্ভ কৰোঁ ব্ৰেড চপ বনাবৰ কাৰণে মই এনেকৈ ব্ৰেড লৈ লৈছোঁ আৰু আপোনালোকে নৰ্মেল ব্ৰেড বিলাকো যিবিলাক পায় সেইবিলাকো ল'ব পাৰিব মই এনেকৈ ব্ৰেড লৈ লৈছোঁ আৰু মই এই বনাম মই আজি আলু দি এনেকৈ আলু মই সিজাই লৈছোঁ এনেকৈ আলু সিজাই লৈছোঁ মই ইয়াত 4টা আৰু দি আছোঁ মই এনেকৈ সৰু সৰুকৈ পিয়াজ কাটি লৈছিলোঁ এটা এইখিনি মই এতিয়া ইয়াত দি দিছোঁ আৰু এনেকৈ জলকীয়া কাটি লৈছিলোঁ 3টা আৰু এইখিনি মই ইয়াত দি লৈছোঁ এনেকৈ জিৰা পাউডাৰ দি আছোঁ মই 1 চামুচ দি আছোঁ মই এনেকৈ চাট মছলা 1 চামুচ ধনিয়া পাউডাৰ দিছোঁ মই 1 চামুচ দি আছোঁ মই এনেকৈ ডাঙৰকৈ জলকীয়া কাটি লৈছিলোঁ শুকান জলকীয়া এইখিনি মই দি লৈছোঁ ইয়াত এনেকৈ ধনিয়া পাত কাটি লৈছিলোঁ মই সৰু সৰুকৈ এইখিনি মই ইয়াত দি লৈছোঁ দিছোঁ মই এনেকৈ নিমখ 1 চামুচ আপোনালোকৰ যিমানখিনি নিমখ দৰকাৰ সেইখিনি আপোনালোকে ব্যৱহাৰ কৰিব আৰু মই লাষ্টত দি আছোঁ এনেকৈ আদা মই ৰুকি লৈছিলোঁ 1 চামুচ এতিয়া মই এইখিনি ভালকৈ হাতেদি মিক্স কৰি ল'ম এনেকৈ মই আলুখিনি ধুনীয়াকৈ মিক্স কৰি ল'লোঁ এইখিনি মই এতিয়া থৈ আছোঁ সাইডত আৰু এনেকৈ মই পানী লৈ লৈছোঁ আৰু ব্ৰেড লৈ লৈছোঁ 1 পিচ এনেকৈ 1 পিচ পানীত এনেকৈ ডুবাই দিম মই ডুবাই পেলাই মই এইখিনি এনেকৈ ধুনীয়াকৈ হেঁচি ইয়াৰ পানীখিনি উলিয়াই ল'ম আৰু এই আলুখিনি যে মই মিক্স কৰি ৰাখিছিলোঁ এতিয়া ইয়াৰ 1 চামুচ মই এই চামুচ দি লৈ ল'ম লৈ মই এনেকৈ মাজত লৈ লৈছোঁ চাওক আৰু মই এইখিনি এনেকৈ সমানকৈ লৈ ল'ম এনেকৈ চাওক মই ধুনীয়াকৈ গোল কৰি ল'লোঁ একদম পুৰা কণীৰ আকাৰত বনাই লৈছোঁ মই যিহেতু ব্ৰেড চপ বনাই আছোঁ এনেকৈ মই এতিয়া থৈ আছোঁ এনেকৈ মই থৈ লৈছোঁ এইখিনি আৰু 1 পিচ বনাই আপোনালোকক দেখুৱাই আছোঁ আকৌ মই এনেকৈ পানীত লৈ লৈছোঁ তিয়াই লৈ পেলাই মই আকৌ এইখিনি এনেকৈ হেঁচি লৈছোঁ পানীখিনি ধুনীয়াকৈ উলিয়াই ল'ম ইয়াৰ পৰা আৰু মই এনেকৈ লৈ আছোঁ 1 চামুচ লৈ মই এনেকৈ লৈ লৈছোঁ এনেকৈ 1 চামুচ লৈ লৈছোঁ লৈ মই এনেকৈ আকৌ এইখিনি ধুনীয়াকৈ চাৰিওফালে উঠাই লৈছোঁ এনেকৈ আপোনালোকে কৰিব আৰু বনাই খাব মই যেনেকৈ দেখুৱাই আছোঁ আজি এই ব্ৰেড চপটো আৰু এনেকৈ ধুনীয়াকৈ হাতেদি হেঁচি এইখিনি গোল কৰি ল'ব এনেকৈ চাওক মই এইটো বনাই লৈছোঁ এতিয়া মই এনেকৈ সম্পূৰ্ণ গোটেইকেইটা বনাই ল'ম এনেকৈ চাওক মই সম্পূৰ্ণ গোটেইকেইটা এনেকৈ বনাই ল'লোঁ চাওক আৰু এনেকৈ লাগিছে একদম ধুনীয়া কণীৰ নিচিনা দেখিছে আৰু এইখিনি এনেকৈ বনাই লোৱাৰ পিছত অকণমান সময় আপোনালোকে ফেনৰ হাৱাত ৰাখি দিব ফেনৰ হাৱাত থ'লে মানে এইখিনি ধুনীয়া শুকাই যাব মানে ড্ৰাই হৈ যাব তেতিয়া আপোনালোকে তেলত ভাজি ল'ব পাৰিব এতিয়া এনেকৈ মই ফেনৰ হাৱাত অকণমান সময় থৈ দিম ফেনৰ তলত মই এনেকৈ আধা ঘণ্টা যিহেতু ৰাখি দিছিলোঁ আৰু এইখিনি মোৰ ধুনীয়া ডাঠ হৈ গৈছে আৰু মই এতিয়া এইখিনি তেলত ভাজি ল'ম এনেকৈ মই গেছত কেৰাহী বহাই আগতে থৈ দিছিলোঁ ইয়াত তেল গৰম হৈ গৈছে মোৰ আৰু তেল মোৰ ধুনীয়া গৰম হৈ গৈছে আৰু তেল বেছি গৰম কৰিব নালাগে অকণমান গৰম কৰিব লাগে আৰু এতিয়া মই এটা এটাকৈ এই চপকেইটা ইয়াত দি ল'ম আৰু এতিয়া অকণমান সময় এনেকৈ থাকিবলৈ দিব লাগিব কাৰণ তলৰ ফালৰ পৰা অকণমান যেতিয়া ৰঙা হ'ব তেতিয়া মই উল্টাই দিম এনেকৈ চাওক মই ধুনীয়াকৈ এইকেইটা মানে তেলত ভাজি আছোঁ আৰু এনেকৈ মোৰ তলটো হৈ গৈছে এতিয়া মই এটা এটাকৈ এনেকৈ চামুচে দি মই এনেকৈ লাহে লাহে লৰাই দিম তল ওপৰ কৰি দিম মানে আৰু গেছৰ জুই ইয়াত অকণমান মিডিয়াম কৰি দিব তেতিয়া ধুনীয়াকৈ এইটো হৈ আহিব পটকৈ এনেকৈ চাওক মই তল ওপৰ কৰি এইকেইটা ভাজি ল'লোঁ আৰু মোৰ এইকেইটা হৈ গৈছে ধুনীয়া কালাৰ হৈ গৈছে মই এইখিনি এতিয়া নমাই ল'ম এনেকৈ চাওক দেখিবলৈ ধুনীয়া হৈছে কালাৰটো কি ধুনীয়া হৈছে
চাওক এনেকৈ এতিয়া মই সম্পূৰ্ণ গোটেইকেইটা ভাজি ল'ম এনেকৈ মই সম্পূৰ্ণ ধুনীয়াকৈ বনাই ল'লোঁ চাওক দেখিবলৈ ধুনীয়া হৈছে একদম সফট হৈছে মই আপোনালোকক দেখুৱাই আছোঁ এনেকৈ চাওক ইয়াৰ আৱাজ লাগিছেনে একদম ধুনীয়া আৰু মই এটা আপোনালোকক কাটি দেখুৱাই আছোঁ চাওক ইয়াৰ ভিতৰখন দেখিছে একদম চিংৰা যেনেকৈ হয় তেনেকৈ এইটো মই আপোনালোকক বনাই দেখুৱাইছোঁ আৰু ইয়াৰ লগত দি আছোঁ মই এনেকৈ টমেটোৰ সস আৰু ইয়াত কোনো চাটনি নালাগে ব্যৱহাৰ কৰিব এই টমেটো সসেদি আপোনালোকে খাব পাৰিব আৰু এনেকৈ আপোনালোকে কম সময়ৰ ভিতৰতে মই যেনেকৈ আজি বনালোঁ এনেকৈ আপোনালোকে কম সময়ৰ ভিতৰতে এই চপটো বনাব পাৰিব খুব সিম্পল এটা ৰেচিপি বেছি কষ্ট নহয় আৰু মোৰ এই ৰেচিপিটো আপোনালোকে চাই যদি ভাল পায় তেতিয়ালে প্লিজ এটা সাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব আৰু লগতে এটা লাইক কৰি দিব আকৌ মই নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিম আজিলৈ ধন্যবাদ